Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো পাকঘৰত ডিউটিৰ পৰা আহি পাইছো এতিয়া সন্ধিয়া চাহ কাপ খাবলৈ লৈছো আৰু চাহৰ লগত ভাবিছো কিবা এটা বনাম তো কি বনাও আপোনালোকক দেখাইছো তো মোৰ ওচৰত এটা আছে কল বেছিকৈ আছিল খালো অৱশ্যে তো এটা আছে এতিয়া আৰু এটো মোৰ খালি মুখত খাব মন যোৱা নাই তো ভাবিছো এতিয়া যেহেতু সন্ধিয়া চাহ কাপ খাম তো কলটো হয়তো কিবা এটা বনাম বুলি ভাবিছো আৰু এপিনে লৈছো আটা তো আটা দি প্লাই কলৰ মালপোৱা বনাম তো এতিয়া বনোৱা ষ্টাৰ্ট কৰো তো শেষলৈকে সম্পূৰ্ণ ভিডিঅ' চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকে যে মোৰ আজি ব্লগটো কেনে লাগিল বলক ষ্টাৰ্ট কৰো আৰু আনপিনে এয়া মইচা ঠাৰি আনি থৈছো দাইল বনাম দাইলৰ লগত দিম মইচা ঠাৰি তো অকণমান নিমখ দিম নিমখ দিলে মিঠা সোৱাদটো ভালকৈ উঠিব সেইকাৰণে অকণমান নিমখ দিম এইখিনি এতিয়া মই ভালকৈ সানি লম আৰু এটা কথা কওঁ মোৰ ব্লগত কমেন্ট আহিছিলে যে আপুনিও আমাৰ ভিডিঅ' চাব বুলি একচুয়ালি কি হয় মই যেতিয়া টাইম পাওঁ তেতিয়া মই ভিডিঅ' নোচোৱা নহয় বেলেগৰ ব্লগ চাওঁ নোচোৱা নহয় কিন্তু কথাটো হ'ল মোৰ ওচৰত একেবাৰে টাইম নাথাকে আজিকালি কি হৈছে মোৰ নিজে ব্লগ দিয়া মানে শিডিউল নোহোৱা হৈছে মানে টাইম নোহোৱাৰ কাৰণে এডিট কৰিব টাইম নহয় তো কেতিয়াবা ব্লগটো দুপৰীয়া মানে কি পাবলিশ কৰোঁ কেতিয়াবা মৰ্নিংতে কৰোঁ কেতিয়াবা ৰাতি হয় তেনেকুৱা যেন হৈছে মানে টাইমৰ অভাৱত কিয়নো মোৰ মানে কি ডেইলি ৰুটিনখন হৈছে মই ৰাতিপুৱা উঠো 4টা বা 4:30টাত উঠো 4টা বা 4:30টাত উঠি পিনে মই যাওঁ ষ্টেডিয়ামত খোজ কাঢ়োঁ 7 পাকমান খোজ কাঢ়োঁ 3 পাকমান দৌৰোঁ তেনেকৈ মিলি পেলাই 10 পাকমান খোজ কাঢ়া আৰু দৌৰা মিলি হয় তাৰপিছত আকৌ এক্সাৰচাইজ কৰোঁ তো কৰাৰ পিছত তেনেকৈ কৰোঁতে যদিও মই 4টা 4:30টাত উঠোঁ তথাপিও মোৰ ৰুম পোৱালৈকে 6:30মান বাজি যায় সিমানখিনি কৰি মেলি তাৰপিছত আহি পিনি মই খাওঁ গৰম পানী খাওঁ তাৰপিছত গৰম পানী খোৱাৰ পিছত ঘৰ যাওঁ দিয়াৰ পিছত বিছনা ঠিক কৰোঁ সেইবোৰ কৰি মেলি তাৰপিছত গা ধুই ভগৱানৰ ওচৰত ধূপ চাকি জ্বলাই আহি মেলি মই ভাত বনাওঁ তো ভাত পানী বনাই খাই মেলি মই 10টাত ওলাই যাওঁ তো সিমানখিনি সেই ৰাতিপুৱা টাইমটো মোৰ তেনেকৈ যায় তো মোৰ নিজৰ ভিডিঅ' এডিট কৰিবলৈ নহয় তাৰপিছত ৰাতিপুৱা যে ভাত খাওঁ সেই ভাত খোৱা বাচনকেইটা ধুই থৈ নাযাওঁ বেচিনতে থৈ যাওঁ কাৰণ ৰাতিপুৱা বাচন ধুই থাকিব হ'লে বহুত বেছি লেট হৈ যায়গৈ সেইকাৰণে বাচনখিনি নুধু তেনেধৰণে থৈ যাওঁ মানে মই বেচিনতে তাৰপিছত ডিউটিৰ পৰা আহি মাহঁতৰ ঘৰত সোমাওঁ মই এবাৰ সদায় কিয়নো মায়ে মানে এদিন যদি নাযাওঁ মায়ে ভাবি থাকে কিয় বা নাহিলে কিয় বা অহা নাই এনেকৈ ভাবি থাকে সেইকাৰণে মই সদায় আহি মাহঁতৰ ঘৰত সোমাওঁ তাৰপিছত মাহঁতৰ ঘৰৰ পৰা ৰুম পোৱালৈকে মোৰ ৰাতি ৰুম পোৱালৈকে 7টা 7:30মান বাজে তো এতিয়া 8টা বাজিবলৈ হৈছে এতিয়া মই চাহকাপ খাব লৈছে ভাবক আপোনালোকে তেতিয়াহ'লে তো মানে কি মাহঁতৰ ঘৰৰ পৰা আহি পোৱালৈকে কেতিয়াবা 7টা বাজে কেতিয়াবা 7:30টা বাজে ৰুম পাওঁতে তাৰপিছত তাৰ পৰা আহি আকৌ ৰাতিপুৱা যে বাচনখিনি যে থৈ যাওঁ ভাত খাই মেলি সেই বাচনখিনি বাচনখিনি ধোৱাৰ পিছত মই অলপ বিছনাখন জোকাৰি মেলি ঠিক কৰি ৰাখোঁ এখন বেড কভাৰখন জোকাৰি মেলি ঠিক কৰোঁ
কাৰণ দিনটো তেনেকৈ থাকে যিহেতু অলপ জোকাৰি ল'লে ৰাতি শুবলৈও ভাল লাগে সেইটো কথা তো তেনেকৈ জোকাৰি মেলি লওঁ অকণমান বেড কভাৰখন তাৰপিছত সেইখিনি কৰি মেলি মই আকৌ সন্ধিয়া গা ধুওঁ কিয়নো মই ঠাণ্ডা দিনতো গা ধুওঁ গৰম দিনতো গা ধুওঁ আৰু গা ধোৱা এটাই কাৰণ এই ৰাতিপুৱা যে মই যে ভগৱানৰ মন্দিৰত যে ধূপ চাকি জ্বলাই পিনি যাওঁ তো সন্ধিয়া আহি পেলাই মানে ভগৱানৰ ধূপ চাকি জ্বলোৱা যোনখিনি বাচন হয় সেইখিনি ধুই মেলি ভগৱানৰ মন্দিৰৰ পৰ্দাখন পেলাই ৰাখোঁ মানে সেইকাৰণে সদায় আহি আকৌ মই গা ধুওঁ ভগৱানৰ মন্দিৰৰ বাচন বৰ্তনখিনি ধোৱাৰ পিছত আকৌ পৰ্দাখন পেলাই মেলি আহোঁ আৰু আহি আকৌ ভাত বনাওঁ ৰাতি সাঁজৰ ভাত বনাওঁ তো সেই ভাত বনাই থাকোঁতে কেতিয়াবা কিটচেনত ব্লগ বনাওঁ তো তেনেধৰণে ব্লগ বনোৱা হয় তাৰপিছত সেই যে ব্লগটো বনাওঁ তাৰপিছত ভাবোঁ যে ভাত পানী খাই মেলি বিচনাত গ'লে ব্লগটো এডিট কৰিম কিন্তু কেতিয়াবা কি হয় সিমানখিনি নহয়গৈ কাৰণ মই ভাত বনাই ব্লগ বনাই ভাত বনাওঁ তো ভাত বনাই খাই মেলি ৰাতি খোৱা বাচনখিনি মানে ৰাতি ধুই থওঁ কিন্তু ৰাতিপুৱা যোনখিনি খাওঁ সেইখিনিহে সময়ৰ অভাৱত মানে থৈ যাওঁ সন্ধিয়া আহি মেলি ধুওঁ তেনেকুৱা তাৰপিছত ভাত বনাই খাই মেলি বাচন ধুই বিচনাত যোৱালৈকে মানে ৰাতি আৰু বিচনাত যোৱালৈকে 10:30 11টাতো বাজেই মোৰ তাৰপিছত অকণমান মোবাইলটো হাতত লওঁ মাত্ৰ ভিডিঅ'ত এডিট কৰোঁ বুলি মোৰ ইমান টোপনি লাগে দিনটো যেন মানে এনেকৈ থাকোঁ মানে অলপো ৰেষ্ট নাপাওঁ তো মানে ইমান টোপনি লাগে মোৰ মোবাইল মানে হাতৰ পৰা পৰি যায় তো আজিকালি সেইকাৰণে মই ব্লগো টাইমত দিব নোৱাৰা হৈছোঁ মানে এডিট কৰা নহয় তেনেকুৱা সেইখিনি কৰি মানে কেতিয়াবা ব্লগটো এডিট কৰা হয় কেতিয়াবা নহয় আৰু মানে এনেকৈ ব্লগ এডিট কৰি থাকোঁতে ইমান টোপনি লাগে মোবাইলটো হাতৰ পৰা ক'ত পৰি থাকে গমেই নাপাওঁ ৰাতিপুৱাহে গম পাওঁ যে ক'ত পৰি আছে মোবাইলটো আৰু এদিনটো এনেকুৱা হৈছে মানে ব্লগ এডিট কৰি থাকোঁতে 12টামান কিজানি বাজিছে কিন্তু মোৰ বহুত টোপনি লাগিছে মই গমেই নাপাওঁ মোৰ মোবাইলটো ৰিয়েলমি যিহেতু গধুৰো গতিকে একদম মুখত পৰি ওঠৰ পৰা তেজ ওলাই আহিলে তো সেয়া অৱস্থা হৈছে মানে মোৰ তেনেকুৱা হ'ল তাৰপিছত তো সেই তেনেকৈ থাকোঁতে মানে মোৰ ৰাতি টোপনিটো নিজে নিজে আহি যায় মানে নিজে নাভাবোঁৱে টোপনি মাৰোঁ বুলি অট'মেটিক আহি যায় মানে মোবাইলটো ক'ৰবাত পৰি থাকে গমেই নাপাওঁ দিনটো যে ইমান কষ্ট হয় সেইটো কথা আৰু ৰেষ্টে নাপাওঁ অলপো তেনেকুৱা হয় তাৰপিছত গতিকে মানে কি তাৰ মাজতে যদি মই টাইম পাওঁ তেতিয়াহ'লে ব্লগ নোচোৱা নহয় বেলেগৰ ব্লগো মই চাওঁ সকলোৰে ব্লগ চাওঁ যিসকলে মোক কমেণ্ট কৰিছে চাওঁ বাৰু কেতিয়াবা সঁচা কথা কৈছোঁ মই মিছা কথা নকওঁ কাৰণ মোৰ নিজৰ ব্লগে এডিট কৰা টাইম নোহোৱাৰ কাৰণে চিডিউল নোহোৱা হৈছে কেতিয়াবা দুপৰীয়া হয় দিওঁতে কেতিয়াবা ৰাতি হয় কেতিয়াবা ৰাতিপুৱা দিওঁ এনেকুৱা হৈছে মানে তো সেইটো কথা তাৰপিছত সিমানখিনিয়ে মোৰ মানে টাইম টেবুল সময়ৰ অভাৱ মোৰ আৰু দেওবাৰ দিনটোত মোৰ ঘৰ চৰ চাফা কৰা কাম থাকে তাৰপিছত যিখিনি আগৰ ব্লগত মই কৈছোঁৱে যে মই দেওবাৰতে মোৰ কাপোৰ কানি ধোৱা মেলা কৰোঁ কাৰণ বেলেগ বাৰত নাথাকোঁ যিহেতু বৰষুণ বতৰৰ দিন বৰষুণৰ কাপোৰবোৰ তিতি যায় সেইকাৰণে দেওবাৰতে ধুওঁ আৰু এইটো দেওবাৰতো মই কাপোৰ ধুবও টাইম পোৱা নাই একদম 3টা বজাত কাপোৰ ধুইছোঁ মই কাৰণ মোৰ যিহেতু মই LICও এজেণ্ট কৰোঁ বহুতে জানে চাগে আপোনালোকে মই LICও এজেণ্ট কৰোঁ যিহেতু বাকী বাৰততো ঘূৰিব তেনেকৈ টাইম নাপাওঁ গতিকে দেওবাৰ দিনটোত যিহেতু টাইম পাওঁ দেওবাৰ দিনটোত মই LIC কামতো ওলাই যাওঁ তো পলিচি খোলাত কামত যাওঁ এইটো দেওবাৰত মই আগবেলাও গ'লোঁ ভোৰবন্ধাত পলিচি কামতে আকৌ পিছবেলাও এঘৰ মানুহত গ'লোঁ পলিচি কামতে গতিকে মানে মই 3টা বজাত কাপোৰ ধুইছোঁ নুশুকাল কাপোৰ তেনেকুৱা সেয়াই অৱস্থা মোৰ আৰু আপোনালোকৰ লগত কথা পাতোঁতে মোৰ ইপিনে মালপোৱাৰ দৌৰটো ধুনীয়াকৈ বনি গ'ল তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ গতিকে কেতিয়াবা যদি কাৰোবাৰ ভিডিঅ' চাব নোৱাৰোঁ আৰু চালেও যদি কমেণ্ট কৰিব নোৱাৰোঁ বেয়া নাপাব আপোনালোকে তো কল দিছিলোঁ এটা কিন্তু আটা মই ইমানখিনি দিছিলোঁ আটাখিনি মানে যিমান মই সানি আছোঁ সিমানেই মানে কলটোৱে আটাখিনি সামৰিয়ে আছে আৰু নতুনকৈ আটা দি লৈছোঁ এতিয়া মই তো এতিয়া বনোৱা ষ্টাৰ্ট কৰিছোঁ আৰু কেমেৰাটো ঘূৰাই দিওঁ গেছটোৰ পিনে এতিয়া কেৰাহীখন গৰম হ'ল আৰু তেল দি দিওঁ তো তেল দি দিলোঁ এতিয়া এখন হাতেদিয়ে কৰি আছোঁ চব কাৰণ এখন হাতেদিয়ে লাৰি আছোঁ কল আৰু আটা সেইকাৰণে
এতিয়া তেলখিনি গৰম হ'ল আৰু বনাওঁ মালপুৰা। ইমান আঠা হৈছে মানে বহুত আঠা হৈছে একদম এইটোৰ পৰা এৰিব বিচৰা নাই হাতৰ পৰা এৰিব বিচৰা নাই এতিয়া উলটাই দিলো মালপুৰা কেইটা আৰু কমপ্লিট হলে আপোনালোকক দেখাইছো কেনেকুৱা হ'ল তো এতিয়া কলৰ মালপুৰা কেইটা নমালো এয়া বহুত ধুনীয়া গোন্ধ আহিছে তো মালপুৰা কেইটা নমালো এতিয়া খাওঁ তো এতিয়া খাওঁ আৰু সেই কেৰাহীটোত তেল আছে গতিকে সেই তেলতে মই ভাজিম এয়া সৰু পাপৰ ভাজিম এতিয়া আৰু দাইল বনাম মইচা শাক দি আৰু কিবা কিবি বনাম আৰু ৰেকৰ্ড কৰি নাথাকোঁ মানে ভিডিঅ' বনাই নাথাকোঁ বহুত বেছি দেৰি হৈ যাব আৰু এই যে মই যে 4:30 বা 4টাত উঠোঁ তো গোটেই দিনটো এনেকৈ থকা যায় ৰাতি গৈ পেলাই বিছনাখন 11টা বাজি মানত বিছনাখন দেখোঁ মানে সেই দিনটো তেনেকৈয়ে যায় গতিকে মানে 4 ঘণ্টামানহে মোৰ কিজানি টোপনি মাৰা হয় ৰাতিটোৰ ভিতৰত সেইটো কথা তো এতিয়া এইখিনি খাই লওঁ তাৰপিছত বনোৱা মেলা আৰম্ভ কৰোঁ নহ'লে বহুত বেছি দেৰি হৈ যাব আৰু আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই গুড নাইট লাভ ইউ অল বহুত বেছি গৰম পিছত খাম অলপ এতিয়া পাপৰখিনি ভাজি লওঁ কাৰণ তেল গৰমে হৈ আছে গেছটো অনেই কৰা হৈছে গতিকে পাপৰখিনি ভাজি লওঁ